গুড মৰ্নিং এভৰিৱান আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আমাৰো বৰ্তমান ভালেই চলি আছে। ভাল বেয়াৰ মাজতে বহুত দিন হৈ গ'ল মই ভিডিঅ' দিব পৰা নাই আৰু কৰি থোৱা ভিডিঅ' মই আপলোড কৰা হোৱা নাই, কিন্তু আজি ভাবিছোঁ আপোনালোকৰ মাজলৈ এটা ভিডিঅ' আগবঢ়াওঁ। গতিকে ভিডিঅ'ত কি কৰিছোঁ মই তাকে দেখাবলৈ গৈ আছোঁ। বিশেষ একো নাই। আজি ভাবিছোঁ মৰ্ণিঙতে আলু পৰাঠা বনাওঁ। বেটাই কৈ আছে আলু পৰাঠা খাম, গতিকে আলু পৰাঠা বনাওঁ বুলি ভাবিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মই একেবাৰে সহজভাৱে বনাইছোঁ, গতিকে ব'লকচোন তেনেহ'লে কেনেকৈনো মই বনাইছোঁ পৰাঠাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আলু পৰাঠা বনাবৰ কাৰণে মই 4টা মিডিয়াম চাইজৰ আলু লৈছোঁ আৰু সেই আলুকেইটা মই বইল কৰি লৈছোঁ আৰু লগতে এটা ডাঙৰ চাইজৰ পিঁয়াজ মই একদম মিহি মিহিকৈ কুটি লৈছোঁ। পিঁয়াজটো ডাঙৰ ডাঙৰকৈ কুটিব নালাগে, মিহিকৈ কুটিব লাগে। আৰু এতিয়া মই আলুখিনি পূৰা পিটিকি ল'ম। বৰ বেছি পেৰপেৰীয়া হ'লেও বেয়া লাগে, সেইকাৰণে অলপ ভাল বইল হোৱাকৈ লৈছোঁ আৰু ভালদৰে পিটিকি ল'ম এইখিনি। আৰু এতিয়া চাওকচোন, আলুবোৰ গোটা গোটা হৈ থাকিব নালাগে, তেতিয়া ভাল হয় পৰাঠাটো। মোৰ পিটিকা হৈ গ'ল আৰু এইফালে কেৰাহী পাতি দিলোঁ আৰু তেল দি দিছোঁ। এয়া কেৰাহীত তেল গৰম হৈ গ'ল আৰু কেইটামান জিৰা মই ফুটাই লৈছোঁ। এতিয়া মিহিকৈ কটা পিঁয়াজখিনি ইয়াতে দি দিম আৰু ভাজি ল'ম অলপ। তাৰপিছত মই ইয়াতে হালধি দিম আৰু লগতে লাল মিৰ্চ অকণমান দিম, ৰেড চিলি পাউডাৰ। তাৰপিছত আৰু ইয়াতে মই চিকেন মছলা অকণমান দি দিম, কিয়নো চিকেন মছলা দিলে ইয়াৰ টেষ্টটো অলপ বেলেগ হৈ যায় আৰু খাই ভাল লাগে খুব বেছি। গতিকে মই অকণমান চিকেন মছলা দিওঁৱেই আৰু আপোনালোকে যদি নিদিয়ে অকণমান দি বনাই খাই চাব, বহুত ভাল লাগে খাই। আৰু এতিয়া এয়া মই আলুখিনি এড কৰি দিম আৰু খুব ভালদৰে মই একদম সান খাই যোৱাকৈ আলুখিনি পূৰা মিহি হৈ যোৱাকৈ লৰাই তাক হেতাৰে, যিবোৰ গোটা গোটা থাকে হেতাৰে হেঁচি ভাঙি ল'ম আৰু সোৱাদ অনুসৰি নিমখ দি দিম। তাৰপিছত বেছি টাইম ভাজিব নালাগে, যিহেতুকে আলু বইল হৈয়ে আছে। বছ আলুখিনি খালি মিক্স হ'ব লাগে আৰু আলুখিনি ভাঙি যাব লাগে। গোটা গোটা থাকিলে কি হয়, পৰাঠাটো বেলোতে ফাটি যোৱা চান্স থাকে আৰু ফাটি গ'লে বৰ দিগদাৰ হয় বনাবলৈ। গতিকে পূৰা আলুখিনি যিমান মিহি কৰিব পাৰি সিমানে ভাল। সেইকাৰণে এয়া দেখিছে আলু ৰেডি হৈ গ'ল মোৰ। আৰু এতিয়া এয়া মই আটাটো মঠি থৈছিলোঁ। পৰাঠা বনাবৰ কাৰণে ড'টো একচুৱেলি বহুত টাইট হ'ব নালাগে আৰু একেবাৰে ঢিলা লেজুৱাও হ'ব নালাগে, তেনেকুৱা হেৰিয়াত ল'ব লাগে। আৰু মই এতিয়া আপোনালোকক দুটা পৰাঠা বনাই দেখাম, গতিকে চাওকচোন কেনেকৈ বনাওঁ মই। একদম ইজি হয়। এনেকৈ মই অলপ গুড়ি লগাই লৈছোঁ আৰু হাতেৰে ঘূৰাই এটা কটৰী শ্বেপ দি লৈছোঁ আৰু তাতে মই আলুখিনি ভৰাই ল'ম আৰু ভৰাই ধুনীয়াকৈ কচৰি টাইপত জপাই দিম। এই দুটা ৰুটি জাপি দিয়াতকৈ এনেকৈ দিলে খুব বেছি ভাল হয়। একদম কিনাৰলৈকে আলুটো মিলি যায় আৰু বেছি ডাঠো নহয়, পৰাঠাখন বহুত পাতলা হয় এনেকৈ যদি বনায়। কিন্তু দুটা ৰুটি জাপি দিলে কি হয়, পৰাঠাটো অলপ ডাঠ হৈ যায় আৰু সিজিবলৈও অলপ টাইম লাগে। এনেকৈ দিলে আপোনাৰ বহুত সোনকালে পৰাঠাটো বনাই হয় আৰু পাতলা হয়, একদম পাতলা হয়। এয়া দেখিছে, মই এটা ধুনীয়াকৈ পৰাঠা বনাবৰ কাৰণে আলু ভৰাই ৰেডি কৰি লৈছোঁ আৰু বহুত হেঁচিব নালাগে, একদম লাহে লাহে কৰিব লাগে, কিয়নো যাতে ফাটি ওলাই নাযায়গৈ বা বেয়া হেৰি হৈ নাযায়। সেইকাৰণে আৰু নেক্সটো মই ঠিক তেনেকৈয়ে কৰি ল'ম। চাওকচোন, এয়া হৈ গ'ল, মোৰ দুটা বনাই লৈছোঁ আৰু এতিয়া মই এইখিনি বেলি ল'ম। মই বেলনা লোৱা নাই বেলিবৰ কাৰণে, যিহেতুকে ডাঙৰ হৈ গৈছে পৰাঠাটো, গতিকে ইয়াত স্লেবখনতে বেলিছোঁ, চাফা কৰি লৈছোঁ বাৰু দেই।
আৰু ধুনীয়াকৈ গুড়ি দি লৈছোঁ আৰু একদম হালকা হাতেৰে বেলিব লাগে, একদম লাহে লাহে বেলিব লাগে প্ৰথমতে, যাতে আলুখিনি ধুনীয়াকৈ মানে কিনাৰলৈকে গুচি যায়গৈ। তাৰপিছত আপুনি অলপ অলপ মিহি গুড়ি লগাই লগাই বেলি থাকিব লাগে এনেকৈ। এয়া দেখিছেনে পাৰাঠাখন প্ৰায় ৰেডি হৈয়ে গৈছেগৈ। এয়া চাওক কিমান ধুনীয়াকৈ হৈ গৈছে। আৰু নেক্সটো মই ঠিক সেই একেদৰে বেলি ল'ম। যিহেতুকে ডোটো বহুত ছফ্ট আৰু আলুখিনিও আছে ভিতৰত, সেইকাৰণে মিহি গুড়ি অলপ প্ৰয়োজন হৈছে। গুড়িখিনি দি ল'লে ফাটিও নাযায় আৰু আপোনাৰ বেয়াও হৈ নাযায়, লাগিও নধৰে পাৰাঠাখন। গতিকে এনেকৈ বেলি লৈ যদি দেখিছে নিশ্চয় বহুত কোমল হৈছে আচলতে। এয়া দৈখন বেলি হৈ গ'ল মোৰ, আৰু এতিয়া মই বনাম, দেখাইছোঁ আপোনালোকক। টাৱা ৰেডি গৰম হৈ আছে আৰু পাৰাঠাখন দি দিম। বহুত বেছি মানে হাই ফ্লেমো কৰিব নালাগে, একেবাৰে ল' ফ্লেমতো ল'ব নালাগে, মিডিয়াম ফ্লেম কৰি ল'ব লাগে। আৰু যদি ঘি লগাই দিয়া হয় অলপ, মানে দুইফালে অলপ সেকি ঘি লগাই দিলে খাবলৈ খুব টেষ্টি হয়। আপোনালোকে ৰিফাইনো ইউজ কৰিব পাৰে, কোনো কথা নাই। এয়া দেখিছেনে পাৰাঠাখনৰ কালাৰটো প্ৰায় চেঞ্জ হৈ আহিছে, আৰু মই এতিয়া লুটিয়াই দিম। আৰু ইয়াতে মই ওপৰে ওপৰে ঘি লগাই দিম আৰু ধুনীয়াকৈ পাৰাঠাখন অকণমান হেঁচি দিম। চৰি, মোৰ ভইচ অভাৰ দি থাকোঁতে গেষ্ট আহি গৈছিলে আৰু মই মাতি পালোঁ, পিছত কাটি নিদিলোঁ আৰু। এতিয়া মই এয়া দেখিছে নহয়, ধুনীয়াকৈ মানে ফুলি উঠিছে আৰু দেখিবলৈ একদম ৰুটি টাইপে লাগিছে, পাৰাঠা যেন ধৰিবই পৰা নাই, কিয়নো বহুত পাতলা হৈছে। আৰু মই এতিয়া লুটিয়াই দিম আৰু ধুনীয়াকৈ সেকি ল'ম দুইটা ছাইডে। এইটো ছাইডেও মই ঘি লগাই দিম। আৰু তেনেকৈ দেখিছেনে নিশ্চয় পাৰাঠাখন ধুনীয়াকৈ ফুলি উঠিছে কিনাৰলৈকে একদম, আৰু এখন প্ৰায় ৰেডি হৈ গৈছে। বাকী আনখন পাৰাঠাও মই ঠিক একেদৰে বনাই ল'ম। গতিকে আপোনালোকে যদি বনোৱা নাই, বনাই খাই চাব। আৰু একেবাৰে ইজি হয়, বাচ্চাক টিফিনত দিবৰ কাৰণেও বহুত সুবিধা হয়। এনেকৈ বনাই লৈ এটা পাৰাঠা বনাই লৈ 4 পিচ কৰি কাটি দিলে সিহঁতি খায়ো ভাল পায় আৰু হেল্ডিও হয়, পেটো ভৰে। মই এনেকৈ টিফিনতো তাক দিওঁ। আৰু এয়া দেখিছে কিমান ধুনীয়াকৈ ফুলি গৈছে, আৰু এইখনো পাৰাঠা মোৰ প্ৰায় ৰেডি হৈ গৈছে। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু চাই যদি ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু মানে শ্বেয়াৰ কৰি দিব। আৰু যদি নতুনকৈ চাইছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, যাতে মই আৰু নতুন ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াব পাৰোঁ। গতিকে এয়া মোৰ ৰেডি হৈ গ'ল। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ভিডিঅ'টো শেষলৈকে চাব, আৰু চোৱাৰ বাবে অশেষ ধন্যবাদ যিসকলে শেষলৈকে চায়। আৰু শেষত কমেণ্ট এটা কৰি জনাব কেনেকুৱা লাগিলে। গতিকে হৈ গ'ল, এয়া মোৰ দুইটা পাৰাঠা ৰেডি। আৰু মোৰ পাৰাঠা ৰেডি হৈ গ'ল। এতিয়া মই খাবলৈ লৈছোঁ। এয়া পাৰাঠা আছে দুটা, আৰু এয়া লৈছোঁ মই দহিৰ লগত খাম। যিহেতুকে গৰমো বহুত পৰিছে, দহি থৈছিলোঁ সেইকাৰণে। আৰু এইটো একদম সহজ পদ্ধতিৰে থোৱা দৈ হয়। মই কেনেকৈ থওঁ মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বাৰু, আজি নকওঁ। একদম সহজতে হৈ যায়, মানে আগদিনা থ'লে পিছদিনা খাব পৰা হৈ যায়। আৰু দেহাই খালে কেনেকুৱা লাগিলে যেন? দেহাই খালে আৰু হাজবেণ্ডেতো খাই গ'ল। এতিয়া মই লাহে ধীৰে বহিছোঁ খাওঁ বুলি। গতিকে খাই লওঁ, আৰু খাই মই জনাইছোঁ কেনেকুৱা লাগিলে পাৰাঠাটো। আৰু ঠিক আছে তেনেহ'লে, বহুত ভাল লাগিলে খাই। এয়া চাওকচোন কিমান ধুনীয়াকৈ আলুটো একদম কিনাৰলৈকে গৈছেগৈ। কিনাৰটো অকণো ডাঠ হৈ থকা নাই, ধুনীয়াকৈ মানে হেৰি হৈ গৈছে। আৰু ধুনীয়া লাগিছে, বহুত টেষ্টি হৈছে। আৰু মই আলু পৰাঠা বনালে যদি অকণমান চিকেন মছলা দি দিওঁ নহয়,
টেষ্টটো বেলেগেই মানে টেষ্ট হৈ যায়, বহুত ভাল লাগে খাই। সেইকাৰণে মই চিকেন মছলা অকণমান ইউজ কৰোঁৱেই আলু পৰঠা বনালে বিশেষকৈ। আৰু আপোনালোকে যদি নিদিয়ে চিকেন মছলা তেল দি চাবচোন, বনাই চাব। আৰু আচাৰৰ লগতো খাব পাৰে, চচ লৈও খাব পাৰে বা চাহৰ লগতো খাব পাৰে, কোনো কথা নাই। মই দৈৰ লগতে খাইছোঁ, দৈৰ লগত খায়ো মোৰ ভাল লাগে। গতিকে ঠিক আছে তেনেহ'লে খাই লওঁ।